তো ফ্রেন্ডস নেক্সট ডে স্টার্টিং দিলো, তো আপোনালোকক আন্ডারগ্রাউন্ড রেলওয়ে দেখাই আছো, তো চাই থাকক মোর লগত। তো এইবোৰ যে আন্ডারগ্রাউন্ড কেনেকে বনালে কেনেকে হল তো আপোনালোকক মই দেখাই আছো আজি। আপোনালোক অকমান ধৈর্য ধরক, তো বলক আমি দেখাম। এইটো শিলং গৈছে হ্যাঁ, শিলং করিমগঞ্জ হয়ে এনেকা যাব দেখাই আছো গমতে না, আহোঁতে দেখাই আছো আপোনাক খুরঙ্গ ঘুমাই কিনে দেখাম। এইটো পাহাড়ের মাজেরে যেটো শিলং ফালে গৈছে রেল লাইন। তো ফ্রেন্ড সোনাপুর সিভিল হসপিটালের পর যেটা ব্যাক হোম, ব্যাক হয়ে আহতে আপনার মানে সেই আন্ডারগ্রাউন্ড যত রেলওয়ে আছে টানেলটো আছে তাতে সুমাম। তো বলক আর এটা গিয়ে থাকো কাগজখানি জমা দিয়ে থাকি তাতে রেলের যদি সুরঙ্গটি সুমাই দিয়ে আজি মানে দেখাম আপনার, ময়ও সুমান আজি বাস টাইম সুমাম যাও। পালোয়ে আৰু তো এইখিনিতে আছে মানুহটো চাই থাকক, আৰু ইফালে আপোনালোকে সিধা এনেকৈ গুৱাহাটী যাব পাৰিব গুৱাহাটী। তো এয়া সোণাপুৰ হস্পিটেল আহি পালোঁ, তো ইয়াতে জমা দিম কাগজখিনি। তো অকণমান ৱেইট কৰক, মই কাগজখিনি জমা দিম। জমা দি দিলোঁ, এতিয়া বলক আৰু নে কি। তো কাম হৈ গ'ল, গোটেইখিনি কাম হৈ গ'ল। তো এতিয়া আস্তে আস্তে আপোনালোকক দেখাব চেষ্টা কৰিম আৰু বলক। তো সৌ তাত চিমেণ্ট ফেক্টৰীটো আছে গম পাইছেনে, এইটো এইটো ষ্টাৰ চিমেণ্ট ফেক্টৰী হয়। তো ইয়াৰ ওচৰতে আছে টানেলটো, তো এইয়া টানেলটো আহি পালোঁ। তো এইটো চাওক ওপৰত, মই এতিয়া ওপৰত গৈ আছোঁ, ইয়াতে মই তলৰ পৰা দেখাইছোঁ। তো এই সুৰংগৰ পৰা কেনেকৈ মানে এইটো বনালে কিটো প্ৰচেছত, তো আপোনালোক গোটেইখিনি প্ৰচেছ মই দেখাই দি আছোঁ আপোনালোকক। তো বলক ওপৰ ফালে মানে জীৱনৰ প্ৰথম মানে এনেকুৱা সুৰংগ থকা মানে আপোনাৰ সুৰংগৰ চাবৰ কাৰণে গৈ আছোঁ। তো এয়া চাওক ৰেলপট্টিত উঠি গ'লোঁ, এয়া ৰেলপট্টি এই বেক চাইডে চাওক সুৰংগ মোৰ। ফ্রেন্ডস এই পাহাড় কাটি কিনে যে টানেলটো বনালে, তো আগতে মানে কি করছে এনেকে ব্লাস্টিং বনাইছিল, আর ব্লাস্টিং করেছিল গ্যাস সেসর সহায়ত এনেকে ব্লাস্টিং করেছিল, আর বহুত রিক্সি হয়ে গেছিল, পাহাড় দাবি গেছিল, বহুত খরচা হয়েছিল। তো আজিকালি এইটো টেকনিক ব্যবহার করে, এইটো মেশিনের নাম হয়েছে টিবিএম, টানেল বোরিং মেশিন। তো ইয়াত ব্লেড লগোৱা থাকে, তো এনেকা সি মানে অতি কম সময়ত সি মানে কাটি কিনে একেবারে এনেকে বনাই বনাই গৈ থাকে গম পাইছেনে। তো মানে বহুত সময় নালাগে, তো মানে সোনকালে হয়। তো মানে প্রায় মানে যদি আগতে পাঁচ বছর লাগিছিল, তো এতিয়া মানে দুবছরতে কামটো কমপ্লিট হয়ে যায় গম পাইছেনে। তো এনেকে একফালে বনাই থাকে, তো একফালে মানে কাটি থাকে, একফালে বনাই থাকে, তো বনাই বনাই গৈ থাকে, গৈ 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 তাৰপিছত ধৰক পটককে হৈ যায় আৰু। তো এইবিলাক মানে টেকনোলজি, তো সারে দুনিয়ায় আজি এইটো টেকনিক ব্যৱহাৰ কৰি আছে গম পাইছেনে। তো এইটো বোরিং মেশিনটো আমি যেনেকা ওয়াইরিং করলে যেনেকা আমি ফুটা করো, ওয়াল ফুটা করো, এটা সিধা লিমিটেড গৈ, তো এই সিস্টেমতে মানে একদম এইটো টানেল বোরিং মেশিনটো দি ফুটা করলে মানে সিধা গৈ থাকে গম পাইছেনে। কোনো হেৰফেৰ নহয়, কোনো পাহাৰ দাবাৰ চান্স নাই। তো পাথৰ চাথৰ যিয়ে নাথাকক একদম কাটি কিনে একদম সমানভাৱে লৈ যায়, আৰু যিবিলাক পাথৰ চাথৰ সেইবিলাক আকৌ বেক চাইডে ওলাই দিয়ে, আৰু ইয়াৰ কাৰণে এক্সট্ৰা নাই, মেচিনটোৱে ওলাই দিয়ে। তো এই মেচিনটোৰ সহায়ত তো এনেকৈ বনাই, তো তো ফাইনেলি আজি মানে সুৰংগৰ ভিতৰত গম পাইছে, জীৱনত প্ৰথম মানে সুৰংগৰ ভিতৰত আহিছোঁ। তো চাই থাকক মোৰ বহুত ভাল লাগিছে, তো আপোনালোকে হয়তো বহুতে দেখা নাই এনেকুৱা সুৰংগ থকা গম পাইছেনে। তো আহক ভিতৰ ফালে যাম। আপোনালোকে এটা কথা কৈলোঁ যে এইটো আপোনাৰ শ্বিলং যাব, শ্বিলং হৈ এনেকৈ মানে আপোনাৰ চিধা এইবিলাক আপোনাৰ করিমগঞ্জ সরিমগঞ্জ সব যাব পাৰিব। সেইকাৰণে এই সুৰংগটো বনোৱা হৈছে, এইটো পাহাৰ কাটি মস্ত ডাঙৰ পাহাৰ হয় এইটো গম পাইছেনে। তো ভাল লাগিলে নিশ্চয় কমেণ্ট কৰিবা, ছাবস্ক্রাইব কৰি দিব দেই। বলক আৰু ভিতৰৰ ফালে এণ্টাৰ কৰো গম পাইছেনে। কি বম বাপৰে, এই চাওক ভিতৰ ফালে যে সুৰংগ কিমান পাহাৰ কাটি কাটি এনেকৈ বনাইছে। তো পাহাৰ কাটি কাটি বনাইছে গম পাইছেনে, এইবিলাক পাহাৰ কাটি পেলাই এই সুৰংগটো বনাইছে, এইটো শ্বিলং যাব এনেকৈ গম পাইছেনে। তো এইটো মোৰ ওপৰত মানে জিন্দগীত সোমাই পোৱা নাছিলোঁ, ইয়াতকৈ ডাঙৰ ডাঙৰ সুৰংগ আছে। তো ভাল লাগিছে, বহুত ভাল লাগিছে দেই, এনেকুৱা মই প্ৰথম সোমাইছোঁ সুৰংগৰ ভিতৰত। তো ইমান মানে টেকন'লজি কেনেকৈ বনাইছে ভাবকচোন, এইবোৰ এবাৰ কেনেকৈ মানে কাৰ ব্ৰেইন এইবিলাক ন, পাহাৰ কাটি পাহাৰৰ মাজেৰে এনেকুৱা সুৰংগ সৃষ্টি কৰি দিছে হা। কোনবোৰ কেনেকৈ ইক' হয় চাব, এইটো ফুটাটো দেখা পাইছে, এই পোহৰটো দেখা পাইছে ন। তো এইখিনিৰ পৰাই মানে ষ্টাৰ্ট, যিটো পাহাৰ এটা হয়, এই চিমেণ্ট ফেক্টৰী ষ্টাৰ যোনটো আপোনাৰ খেত্ৰী ষ্টাৰ চিমেণ্টৰ ফেক্টৰী আছে, তো ইয়াতে আছে এইটো। তো মানে কি ক'ম আৰু, ইয়াতে মানে ঠিকছে হাগেও কিজানি মানুহ না, ইয়াতে মানে ঠিকছে হাগেও কিজানি মানুহ না। মহৰ য'ত পাৰ্টি চলে এতিয়াও আৰম্ভ হোৱা নাই, বহুত কাম আছে ইয়াতে, মানে আগত আপোনাৰ পত্ৰী বনোৱা হোৱাই নাই, তো এইবিলাক চাইছোঁ এদিন মই, মানে আগত আধালৈকে বনোৱা হৈছে, যিবোৰ সম্পূৰ্ণ হোৱাৰ পিছত বনাব আৰু। আৰু সেনেকৈ আহি সেইটো মূৰৰ পৰা এইটো মূৰেদি ঝক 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 ঝককৈ ওলাই যাব। কোনে চোৱা নাই এবাৰ কমেণ্ট কৰি দিবা দেই।
তো মানে মই প্ৰথম চাইছো মই আপোনালোক খুলি কিনে গলো তো আপোনালোকক এখানে দেখাব চেষ্টা কৰিলো বহুতে ট্ৰেইনত উঠিও পোৱা নাই এনেকুৱা মানুহ আছে প্লেনত উঠিছে ট্ৰেইনত উঠা নাই তো আজি দেখালো চাওক এইটো মই একদম ভিতৰ ফালে অলপ সোমাই কিনে দেখাব চেষ্টা কৰি আছো টাটা আৰু বাই বাই তে দে আৰু বাদ দিয়ক আৰু আজি কাৰণে এৰি দিলোঁ আৰু টাটা বাই বাই তো ভালে থাকিব সকলো জয় আই অসম তো বলক।